কাণ পাতি ৰজা এবাৰ তুমি শুনি লোৱা, আমি আজাদ দেশৰ জনতা। চকু মেলি ৰজা এবাৰ তুমি চাই লোৱা, আমি সোণ মাটিৰ অসমীয়া। মন মেলি ৰজা এবাৰ তুমি বুজি লোৱা, সংগ্ৰাম আমাৰ যুগমীয়া। ভিৰৰ মাজৰে পৰা কোনোবাই কৈছো, মানুহৰ সভাৰ পৰা কোনোবাই কৈছো, সমদলত খোজ কঢ়া কোনোবাই কৈছো, মই জাগি উঠা অসমৰ কণ্ঠই কৈছো। লাঠি চাৰ্জেৰে নোৱাৰিবা ভাঙিব কাৰেঙৰ দুৱাৰ, কাৰফিউৰে নোৱাৰিবা দমাব মোৰ চেতনাৰ ধাৰ, ফ্লেগ মাৰ্চত নোৱাৰিবা ৰুধিব কঁপি উঠা লুইতৰ পাৰ, নোৱাৰিবা উদং কৰিব মোৰ পথাৰ, নোৱাৰিবা কিনিব মোৰ বজাৰ। স্বজাতিৰ ভাষা মোৰ ওঠৰ অহংকাৰ, স্বদেশৰ আশা মোৰ তেজত সঞ্চাৰ। হেজাৰ বাৰ আজি মই মৰিবলৈ ৰাজি, উজৰাই নিদিবা মোৰ ভেটি বাৰ বাৰ, উজৰাই নিদিবা মোৰ ভেটি বাৰ বাৰ। কাণ পাতি ৰজা এবাৰ তুমি শুনি লোৱা, আমি আজাদ দেশৰ জনতা। তেজ ৰঙা ইতিহাসৰ চোতাল গৰকা, ভঁৰালত আছে তীৰবীৰ হেংদান, বুকুত জাগি আছে শ্বহীদৰ বলিদান, মুখত বাজি আছে যুঁজৰ গান। হ'ব লাগিব শতৰুৰ দুৰ্গথান বান, নকৰিবা আইৰ গৰ্ভৰ অপমান। কাণ পাতি ৰজা এবাৰ তুমি শুনি লোৱা, যদি ঘূৰাই নিদিয়া স্বাধীনতা, জ্বলাই ল'ম তেজৰ শলিতা, লিখি থম বাৰুদৰ কবিতা। আমি আজাদ দেশৰ জনতা। স্বাধীনতাৰ বুজ লওঁতে 100 বছৰ গ'ল, বিষ্ণু